আৰু আশা কৰোঁ সকলোৰে ভালে আছে। এইকেইদিন মই ভ্লগ দিব পৰা নাছিলোঁ, সেইবাবে ক্ষমা কৰিব, কাৰণ মই অকণমান বেমাৰত পৰি আছিলোঁ। চৰ্দি কাহ, এইটো ছিজন আচলতে চৰ্দি কাহ হোৱা ছিজনেই হয়, তো মোৰো তেনেকুৱাই হৈ আছিলে, তো সেইকাৰণে মই একো ভ্লগ শ্লগ দিব পৰা নাছিলোঁ। তো আজি অকণমান ভাল পোৱাৰ কাৰণে মই আকৌ আপোনালোকৰ ওচৰলৈ ঘূৰি আহিছোঁ ভ্লগ লৈ। তো আজিনো কেনেকুৱা ধৰণৰ আপোনালোকক ভিডিঅ' দেখাব পাৰোঁ, তো ভিডিঅ'টো সম্পূৰ্ণকৈ চালে গম পাব, আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি। আৰু থাম্বনেইল চাইটো আপোনালোকে গম পাইছে যে মোৰ মোলৈ কিবা এটা আহিছে, তো চাই লওঁ আহকচোন কিনো আহিছে, আৰু আপোনালোককো দেখাই দিওঁ কিনো আহিছে। আৰু ঠিক আছে, নহ'লে ভিডিঅ'টো চাই যাওক। এইটো আচলতে মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ, তো মই অলপ আগতে খুলি চালোঁ, অলপ আগতে আহিছে পাৰ্চেলটো, তো কিনো আহিছে আপোনালোকক দেখাই যাওঁ চাই চাওক। মালিয়াৰ গ্ল' স্কিন কি মেকআপ বেছ হয়, এইটো হাইলাইটাৰ, এইটো মই ফ্লিপকাৰ্টত দেখিছিলোঁ, মানে ইউটিউবত প্ৰায় মই এইটো দেখি থাকোঁ, আৰু মোৰ তেনেকৈ মেকআপ কৰা একো অভ্যাসো নাই আৰু নাজানো তেনেকৈ। তো এইটো হাইলাইটাৰ হয়, তো ময়ো ক'ৰবাত বিয়া চিয়া সেইবিলাকত গ'লে এইবিলাক লাগে, তো সেইটো কাৰণে ময়ো অৰ্ডাৰ কৰি দিলোঁ। আচলতে বহুতেই ভাল, মই অলপ আগতে চালোঁ, একচুৱেলি বহুত ভাল লাগিছে। মই চাইছিলোঁ, ফ্লিপকাৰ্টৰ পৰা আনিছোঁ, বেছি প্ৰাইচো নহয়, তো আপোনালোকে যদি ইচ্ছা কৰে আনি ল'ব পাৰে, মোৰ ভাল লাগিছে। তো সেইটোৱে আহিলে আৰু মোলৈ বস্তু, আৰু চাই যাওক ভিডিঅ'টো। আপোনালোকেতো জানে মই ফুল বহুত বেছিয়ে ভাল পাওঁ, তো সেইবাবে মই এনেকুৱা লাগিছে যে গোটেই ঘৰটো ফুল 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 ফুলেই বনাই পেলাওঁ নেকি, আৰু একো তেনেকৈ ল'বও পৰা নাই, কিন্তু কেইটামান মই ফুলগছ আকৌ নতুনকৈ লৈ আহিছোঁ আৰু লগায়ো থৈছোঁ। আৰু প্লিজ আপোনালোকে ইগনোৰ কৰিব দেই মোৰ বেকগ্ৰাউণ্ড আৱাজটো, কাৰণ ৰাস্তাৰ কাষতে ঘৰ, সেইবাবে গাড়ীৰ আৱাজখিনি আহিয়ে থাকে যে, সেইটোৱে আৰু বহুতখিনি হেৰি কৰিব লগা হয়, ভিডিঅ' বনালেও গাড়ীৰ আৱাজখিনি আহি থাকে, এইবিলাক আপোনালোকে ইগনোৰ কৰিব আৰু বেয়া নাপাব হা। তো কি কি ফুল লগাইছোঁ আপোনালোকক দেখাইছোঁ, আৰু আপোনালোকে যদি নামটো জানে কৈ দিব, মই নাম নাজানো আচলতে, যোনকেইটা ফুল ভাল লাগে মই উঠাই লৈ আনো আৰু। আৰু আৰু এটা কথা কি জানেনে, মোৰ টাব নাই, মুঠতে মই এইবোৰ কিবা কিবি টেমা চেমা বুটলি লৈ পিনি ফুলখিনি লগাই আছোঁ, তো আপোনালোকে চাওকচোন কি কি ফুল লগাইছোঁ মই। তো টিকলোকে এটা ইয়াতে লগাই থৈ দিছোঁ, আৰু ইয়াৰ লগতে এইখিনি লগাই দিছোঁ, আৰু এইপিনে ভিতৰত ইয়াত এইখিনি আৰু, আৰু এইজোপা এজোপা গ্ৰিলত, এইটো এইজোপা চাওকচোন ফুলিলে, হালধীয়া ফুলিছে, কিমান ধুনীয়া ফুল, এইটোৰ নামটো যদি আপোনালোকে জানে কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু ইয়াতো একেজোপাই হয়, আৰু ইয়াতো মই এয়া ওলমাই পিনি লগাই থৈ দিছোঁ, আৰু এইজোপা এজোপা টিকলো হয়, এয়া কালাৰ টেমাত লগাই থৈছোঁ, আৰু ইয়া এপাহ ফুলিছে, আৰু এজোপামান এনেকৈ লগাই থৈছোঁ, মানে পিছত মানে এইখিনি যেতিয়া ডাঙৰ হৈ যাব ধুনীয়াকৈ কলম কাটি কাটি দিম, আৰু এইখিনি ইমান ধুনীয়াকৈ ফুলি আছে চব। এইজোপা যে বহু বেলেগ বেলেগ কালাৰৰ আছিলে গোলাপৰ ফুল, তো ডাল দুটা এনেকৈ লগাই থৈছিলোঁ, কিন্তু ছাগলীয়ে খাই গোটেই পাত টকলা কৰি পেলালে, এতিয়া এইটো অৱস্থাই হৈ আছে, জানো জীয়াবনে নিজে ক'ব নোৱাৰোঁ আৰু। আৰু এইখিনিও কলি পেলাইছে, এতিয়া বৰ্তমান এনেকৈ মাটিত লগাই থৈছোঁ, পিছত লাহে লাহে যেতিয়া ফ্ল'ৰ কৰিব তেতিয়া লাহেকৈ উঠাই দিম আৰু, টাবত লগাই দিমগৈ। আৰু ইয়াত এল'ভেৰা
এলোভেরা এজোপা এটা এনেকৈ লগাই থৈ দিছোঁ, শিপা ওলাবলৈ দি থৈছোঁ। মোৰ নিচিনা আৰু কাৰ কাৰ এনেকুৱা পাগলামি আছে, অকল ফুল ভাল পায়। মই ফুল যে বহুত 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 ভাল পাওঁ। মুঝে ফুলকে সিবা কুছ নহীঁ চাহিয়ে, খানা ভি নহীঁ চাহিয়ে, পিনা ভি নহীঁ চাহিয়ে, মুঝে পেইচা ভি নহীঁ চাহিয়ে, মুঝে ফুল চাহিয়ে, ফুল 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 ফুল। বাৰু ফুলৰ লগতে আৰু কেইটামান বেলেগ পুলিও লগাইছোঁ। কি পুলি লগাইছোঁ আপোনালোকক দেখাই দিছোঁ। মোৰ ভোট জলকীয়া পুলি কেইটামান লগাইছোঁ এনেকৈ, সেইখিনি। আৰু এয়া দেউতাৰ লগোৱা জলকীয়া গছ পূৰা পকি আছে। আমাৰ ঘৰত যে এটাই ভাল, জলকীয়া কিনিব নালাগে। এইখিনি চব মোৰ ভোট জলকীয়া, এইখিনি চব মই লগাইছোঁ ভোট জলকীয়া। আচলতে মই বহুত বেছি এটাই গছ গছনি ৰোৱা কিবা কিবি এনেকুৱাবোৰ কৰি বহুত ভাল পাওঁ। আচলতে গছ গছনি ৰুই বহুতেই ভাল পাওঁ। আৰু মই ফুল আগতেও লগাইছিলোঁ ঘৰত থাকোঁতে। আৰু গছ গছনি যে ক'বই নালাগে, সেউজীয়া পৰিৱেশ। আৰু আৰু কোন কোন আছে তেনেকৈ গছ গছনি, চৰাই চিৰিকটি, ধৰি লওক এনেকুৱাবিলাকৰ লগত কথা পাতি কাৰ কাৰ ভাল লাগে, মোৰতো বহুত ভাল পাওঁ। আৰু এইখিনিয়ে আৰু মই যিখিনি ৰুইছোঁ। আৰু লাহে লাহে বহুতখিনি ৰুব লগা আছে, লাহে লাহে লগাই থাকিম। গাইজ, বহুত দিনৰ পৰা দানিচা মোৰ ভিডিঅ'ত ওলাইছে ন। দানিচাৰ বাৰ্থডে কেতিয়া আছিলে? দানিচাৰ বাৰ্থডে মই ব্লগ বনাবলৈ নোৱাৰিলোঁ, বেমাৰী আছিলোঁ যে, কিন্তু খাবলৈ গৈছিলোঁ ন। আৰু এতিয়া আমি ক'ৰবাত যাব ওলাইছোঁ, তো ফটাফট ওলাই লওঁগৈ। ক'ত নাযাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক। ফটাফট ফটাফট কৰি ওলাই ল'লোঁ, মাৰি ল'লোঁ। এতিয়া আমি ক'ত গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক। আমি এতিয়া চাৰিআলি গৈ আছোঁ। কিয় কিয় যাবা? আমাৰ মাহীৰ লগত যাম। কিদি অ' এইটো মোৰটো হয়, ইমান মৰম লগা। এইটো মোৰটো, এইটো এইটো ৱাও, ইমান মৰম লগা ছোটো ভাগৰটো এইপিনে আছে গ'ল। সেই এইটো ছোটোৰ ইয়ে। ৰাস্তাত আহি থাকোঁতে বাইদেউ এজনী ঘৰত ইমান ধুনীয়া ধুনীয়া কুকুৰৰ পোৱালি আছে। মই আচলতে কুকুৰ পোৱালি বহুত ভাল পাওঁ আৰু কিনিম বুলি ভাবি আছোঁ বাৰু। ইয়াৰ পৰাও এটা নিব লাগিব। আৰু আমি পাইছোঁহি আৰু। আচলতে আমি যিটো কামত গৈছিলোঁ সেইটো কাম নহ'ল, কাৰণ সেইটো নাই। সেইকাৰণে আমি আকৌ বেলেগ এখন গাঁৱলৈ আহিছোঁ। তো চাই চাওক ভিডিঅ'টো, কিনো কৰিবলৈ গৈ আছোঁ আমি। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে গম পাব। ভণ্টি দুজনী আৰু মই আহি আছোঁ সিদ্ধাত এক গুচাই। আপোনালোকে বেয়া নাপাব হা, মই ভিডিঅ'ত পূৰা বেছিকৈয়ে দম দি দিলোঁ ভণ্টিকেইজনীক। মানে ইহঁতে ভিডিঅ'ত ওলাইয়ে থাকে যে, সেইকাৰণে ভিডিঅ'ত ওলাবলৈ ইচ্ছা নকৰে আৰু, একেটাকেনো কিমান চাই থাকিব বুলি। আৰু ধত বুলি কৈ দিছে, সেইকাৰণে মই দমেই দি দিলোঁ। আৰু এইটো কামৰ কাৰণে আহিছিলোঁ, লাইফতটো মই ছেকেণ্ড টাইম কৰিছোঁ। তো চাই যাওকচোন মই কেনেকুৱা লাগিব। মোক তিনিজনীয়ে থ্ৰেডিং কৰি লৈ এতিয়া আহিলোঁ। আৰু ভণ্টিহঁতৰ কিবা বজাৰ কৰে বুলি দোকানত সোমাইছে, মই এয়া বাহিৰতে ৰৈ চাই আছোঁ আৰু। ঘৰ পালোহি আৰু, বহুতেই ৰাতি হৈ গ'ল কাৰণ আমি চাৰিআলিত গৈছিলোঁ। কিন্তু চাৰিআলিত পাৰ্লাৰ বন্ধ হোৱাৰ কাৰণে আকৌ বাইদেউ এজনী ঘৰলৈ গ'লোঁ। আৰু এয়া মোৰ ছেকেণ্ড টাইম হয়, ফাৰ্ষ্ট টাইম মই বিয়াতে থ্ৰেডিং কৰিছিলোঁ আৰু এইবাৰ ছেকেণ্ড টাইম। তো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব দেই। পিছে মই আগতে ইমানকৈ কৰা নাছিলোঁ, কিন্তু বিয়াত কৰোঁতে বহুত দুখ পাইছিলোঁ। কিন্তু এবাৰ ইমান দুখ পোৱা নাই, আৰু বিশেষকৈ মোৰ ইমান চেলাৰিও নাই বাৰু। কিন্তু কৰাৰ কাৰণে কিবা এটা চাফা চাফা লাগিছে নহয় জানো, সেইকাৰণে ময়ো কৰি দিলোঁ আৰু। আৰু এতিয়াতো সন্ধিয়া সময়, তো ভাত চাহটো বনাব হৈছে আৰু, লাহে ধীৰে বনাম আৰু। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিম। আৰু কাইলৈ আমাৰ ইয়াত ধুনীয়া এটা অনুষ্ঠান আছে, যদি পাৰোঁ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। আৰু ব্লগ মই নিশ্চয়কৈ ভালকৈ বনাম, তো আপোনালোকে চাব। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিম। ঠিক আছে, তেনেহ'লে কাইলৈৰ ভিডিঅ'টো চাবলৈ নাপাহৰিব। আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'খিনি আপোনালোকে প্ৰথমতে পায়। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব।
আৰু আশা কৰোঁ এনেকৈ মোক মৰম দি যাব আৰু অনাগত দিনবিলাকত এনেকৈ ভ্লগ দি যাম আৰু আপোনালোকো যদি ডেইলি ভ্লগ লাগে আপোনালোকে কমেণ্ট এটা কৰিব আৰু মই দিবলৈ নিশ্চয় চেষ্টা কৰিম ঠিক আছে নহ'লে ইমানতে সঞ্জয় আৰু মনু ক্রিয়েশ্যনৰ পৰা বিদায় মাগিলোঁ আপোনালোকে সকলোৱে ভালে থাকক বাই